নমস্কাৰ। কবিতাৰ শিৰোনাম মাতাল প্ৰেমিক মই। ৰচনা দিব্যধৰ গগৈ। আবৃত্তি লোহিত ৰাজ। মাতাল প্ৰেমিক মই। তুমি অহাৰ কথা আছিল জোনাকী অহাৰ বাটেৰে। কথাবোৰ মই ভবাৰ দৰে নহল কিয়? মই চিনেমাৰ হিৰো হ'ম, তুমি নায়িকা। পলসুৱা বুকুত মই উপজিম ৰঙচুৱা গোলাপ হৈ, তুমি তাৰ সুবাস বিলাবা। আকাশলৈ উৰা মাৰি চিপচিপীয়া বৰষুণ হৈ নামি আহিম তললৈ। দুবৰি বনৰ পৰা তুমি বুটলি দুবাহুত সাৱটি ল'বা। কিয়? সেয়া দেখোন কাহানিও নহয়। এদিন প্ৰেমৰ মদিৰা ভৰাই বুকুত খলা বমাত খোজ কঢ়া কথা আছিল একেলগে। এতিয়া যে মই এজন মাতাল প্ৰেমিক। আধুনিকতাৰ জুলুঙাত তুমি লুতুৰি পুতুৰি, সেইবাবে মই দিনৰ জোনাক সামৰি ৰাতি আন্ধাৰবোৰ সাৱটি সাৱটি কথা পাতো বিলাতী সুৰাৰ ৰাগীৰ সতে।